নাম আছে সুমনি সো আজি আমি বহুত ধুনীয়া ধুনীয়া কিছুমান চকাৰ কালেকশ্যন তানিষ্কৰ কিছুমান চকাৰ আপোনালোকৰ ওচৰত আনিছোঁ সো চলো ইয়াৰ পৰা আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ তো সুমনি আমাৰ ওচৰত তানিষ্কৰ কিছুমান ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আছে আৰু এই 22 কেৰেটৰ হয় পিউৰিটিটো ইমানে আমাৰ পিউৰিটিৰ কথা কৈ দিয়াচোন পিউৰিটি আপোনাৰ 22 কেৰেটৰ হয় আৰু 22 কেৰেটৰ পিউৰিটি যিটো পাৰ্চেণ্টেজ 91.664 আৰু কিন্তু 91.67 ওলায় আমাৰ তানিষ্কত বাহিৰৰ আপোনাৰ ধৰক 91.65 বা 60 সেনেকুৱা হয় কিন্তু আমাৰ পিউৰিটিটো আপুনি পাৰ্চেণ্টেজটো বেছি পাব 91.67 পাব আৰু আপোনাক জনাইতো আমাৰ এইটো টাটাৰ প্ৰডাক্ট হয় আৰু একদম ট্ৰাষ্টেড ব্ৰেণ্ড সেইটো কাৰণে টাটা ট্ৰাষ্টেড ব্ৰেণ্ড বুলি কয় হয় চ' বোলক বেছি কথা নাপাতি আমাৰ যিটো মেইন আমাৰ কাম প্ৰথমে সেইটো দেখাই দিওঁ আমাৰ লগত যিটো কালেকশ্যন আছে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন চ' মানে বোলে ষ্টাৰ্ট কৰোঁ হয় এইটো এটা কালেকশ্যন হয় ইয়াৰ আপোনাৰ ৱেইট হৈছে 54 গ্ৰাম 54.396 আৰু বহুতে ধুনীয়া কালেকশ্যন ইয়াৰ 50 আপোনাৰ তোমাৰ কিমান আছে এইটো 54 গ্ৰাম বহুত কম গ্ৰামত উইথ ইয়াৰিংছৰ সৈতে বস্তুটো বনোৱা হৈছে আৰু আজিকালি চকাৰটো বহুত চলিছেও গোটেই গলটো ভৰাও থাকে দেখিবলৈ ধুনীয়া লাগে মানে ইয়াৰিংটো ইমানেই ধুনীয়া লাগিছে আপোনাৰ এই এই ধৰণৰ হয় ৱেডিঙৰ হয় ন এনেও ল'ব পাৰে বা অকেজনেলিও পিন্ধিব পাৰে কোনোবাই ব্ৰাইডৰ বা ভনীয়েকৰ বিয়া কাৰোবাৰ বা নিজৰো মানে বহুত ধুনীয়া পুৰা গলটো কাভাৰ কৰি লয় আৰু ইয়াত বেক চাইড আমি যে টাৰ্চেল লগাম টাৰ্চেলো লগাব পাৰে এডজাষ্টেবলৰ নথবা আপুনি গোল্ডৰ চেইনো পায় পিছফালে সেইটোও লগাব পাৰে তো গোল্ডৰ চেইনটো লগালে এক্সট্ৰা 5 গ্ৰামছমান আহিব পিছফালে কিন্তু বেছিভাগ টাৰ্চেলেই লগোৱা যায় এইটো আৰু ভালো লাগে দেখিছেনে বহুতে ধুনীয়া কালেকশ্যন হয় এইটো আৰু ৱৰ্কটো ইমানেই ধুনীয়াকৈ ৱৰ্ক কৰা হৈছে তলত সৰু সৰু এনেকুৱা আপোনাৰ ঝুমকা টাইপ দিয়া হৈছে এটা এক্সট্ৰাকৈ পেণ্ডেণ্ট এনেকুৱা লগোৱা আছে মানে ৱেডিঙৰ কাৰণে মাষ্ট আৰু এনেও বহুত ধুনীয়া এতিয়া এনেও ৱেডিং ছিজন চলি আছে গাইছ আপোনালোকে আহিব পাৰে এইটো হৈছে আপোনাৰ তানিষ্ক আঠগাঁৱত হয় আৰু নেক্সট আৰু এটা দেখাই আছো ইয়াৰ আপোনাৰ প্ৰাইচ 3 মান হ'ব নে মানে 3+ হ'ব 3+ তেনেকুৱা হ'ব আৰু এতিয়া গ'ল্ড ৰেটৰ গাইজ একচুৱেলি গ'ল্ড ৰেট চেঞ্জ হৈ থাকে আপোনালোকে কমিছে এতিয়া বৰ্তমান তো গ'ল্ড ৰেটৰ হিচাপত মানে আপোনাৰ প্ৰাইচটো ডিফাৰেঞ্চ হ'ব এতিয়া ধৰি লওক মই আপোনাক ফটোকৈ যদি 3 লাখ কৈ দিওঁ কেইদিনমান পাছত 320-340 এনেকুৱা হ'ব পাৰে গ'ল্ড ৰেটৰ কাৰণে আপোনাৰ চেঞ্জ হৈ থাকিব পাৰে চ' চ' মানে নেক্সট কালেকশ্যনটো দেখাই দিয়া নেক্সট এইটো এটা য'ত ধুনীয়াকৈ ফ্লাৱাৰ এটা মাজত দিয়া আছে দিয়া আছে আৰু ইমান ধুনীয়াকৈ কালেকশ্যন দেখিছে আৰু অকণ মেটত আছে দেই এইটো এইটো অলপ গ্ল'জি ফিনিচত আছে কিন্তু এইটো অকণমান মেট ফিনিচত আছে আজিকালি এনেও মেট আৰু এণ্টিক বহুতে চলিছে চ' বিউটিফুল কালেকশ্যন বিউটিফুল আৰু ইয়াৰ লগত ঝুমকা আছে ইয়াৰ লগত গাইছে আপোনালোকে যদি বিচাৰে ঝুমকা ঝুমকাটো কিমান কিউট আপোনালোকে এইটো চাওক আৰু ইয়াৰ ৱেটটো কিমান আছিলে বহুতে ধুনীয়া কালেকশ্যন হয় গাইছ এইটোৰ ঝুমকাটো মানে মাষ্ট ৱাণ্ডাৰফুল এইটো 53.81 গ্ৰামছ হয় বহুতে ধুনীয়া লাগিব এইটো মানে পিন্ধিলে বহুতে ধুনীয়া লাগিছে বহুতে ধুনীয়া লাগিছে সুমনি একদম পুৰা মানে মেখেলা চাদৰ ধুনীয়াকৈ যদি পিন্ধা শাৰী যদি পিন্ধা তাত মানে বহুতে ধুনীয়াকৈ মানে শ্ব' কৰিব কাৰণ এতিয়া বৰ্তমান আমি য়েল্ল' ড্ৰেছ পিন্ধি আছোঁ তো ইয়াত ইমান ধুনীয়াকৈ ফুটি উঠা নাই কাৰণ য়েল্ল' য়েল্ল' ছেম কালাৰ হৈ গ'ল আৰু যেতিয়া মানে বেলেগ কালাৰফুল মানে মেখেলা চাদৰ পিন্ধিব তেনেহ'লে ইমানেই ধুনীয়া লাগিব ন গাইজ আৰু মেবি কেমেৰাই জাষ্টিফাই কৰিব নোৱাৰে কাৰণ কেমেৰা আৰু অৰিজিনেল আপোনালোকে যেতিয়া আহিব বহুত বেলেগ দেখা যাব অৰিজিনেল বেছি ধুনীয়া হয় আৰু গাইজ এতিয়া চবতকৈ ধুনীয়া মানে আমাৰ একদম বহুত ধুনীয়া কালেকশ্যন এটা মই দেখাই আছোঁ এইটো চাওক ইমানেই ধুনীয়া কালেকশ্যন নে সুমনি আৰু এইটো আহিলে ৰিচেণ্টলি জাষ্ট আহিছে আৰু ইয়াত মানে টাৰ্চেল দিয়া আছে আৰু ইয়াৰ ৱেটটো মই জনাই দিওঁ কিমান হয় ইয়াৰ ৱেটটো উইথ ইয়াৰিংছৰ সৈতে ঝুমকাৰ সৈতে 60 গ্ৰাম অনলি 60 গ্ৰাম আৰু আপোনাৰ প্ৰাইচ এপ্ৰক্স আপোনাৰ 5 লাখ চামথিং হৈ যাব কিন্তু গাইজ আপোনালোকে যদি ডিস্কাউণ্ট বিচাৰে এতিয়া আমাৰ ওচৰলৈ আহিবচোন আমাৰ মোৰ নাম হৈছে এনি তাই নাম হৈছে মানে আমাৰ নাম কাঢ়ি আহিব আমি যিমান পাৰোঁ আপোনাক বেষ্ট চাৰ্ভিচ এণ্ড ভাল ডিস্কাউণ্ট দিব চেষ্টা কৰিম আইন এখন এপিনে কৰি দিয়া চ' গাইজ এইটো চব পুৰা ডিঙিটো কভাৰ কৰিছে আৰু ইমানেই ধুনীয়া হয়
ইয়াররিং টু পিনলে যে কিমা ধুনিয়া লাগিব ওয়াও অনিতা ধুনিয়া লাগিছে না বহুত ধুনিয়া বহুত ধুনিয়া হয় ঝুমকা টাইপ হয় ইয়াররিং টু মানে এটা ওয়ার্ক দিছে আর ম্যাট আর ইয়াত গ্লোজি ফিনিশ আপনা দুটা মিক্স আছে ওয়ান্ডারফুল ইমানে ধুনিয়া কালেকশন হয় এটো আর এটো কয়েন্সর দরে আপনা দেখিব পাইছে তলৰ এখিনি আর ম্যাট টু হোৱাৰ কাৰণে বেছি ভাল লাগিছে নকি লাগত হয় বহুতে ধুনীয়া কালেকশন গাইছ এনেকুৱা যদি কালেকশ্যন আপোনালোকে মুঠতে আপোনালোকৰ যদি ৱেষ্ট লিষ্টত এতিয়া যদি বৰ্তমান কিনিব নিবিচাৰে কিন্তু আপোনালোকে ৱেষ্ট লিষ্টত ৰাখি দিয়ক আৰু আপোনালোকে ডিজাইন যদি আমাৰ ইয়াত থাকে ডিজাইন এভেলেবল এতিয়া বৰ্তমান এভেলেবল আছে আৰু যদি ইন ফিউচাৰ যদি আপোনালোকে এভেলেবল নাথাকেও জাষ্ট আপুনি এই ডিজাইনটো দেখাই দিব আমি অৰ্ডাৰ কৰিলোঁ আৰু আপুনি কাষ্টমাইজ কৰিব পাৰে ডিজাইনটো যদি অলপ বেলেগ ধৰণৰ হয় না সোমনি আৰু সোমনি যে এক্সপার্ট হয় কাষ্টমাইজ কৰা আৰু মেইনলি কি হয় এতিয়া বাহিৰত সাপোজ কওঁ যে এইটো প্ৰডাক্ট সেল হৈ যোৱাৰ পাছত মানে নেক্সট সেইটো প্ৰডাক্টে হিহঁতে আনি দিব নোৱাৰে কিন্তু আমাৰ কি ইয়াতে এইটো প্ৰডাক্ট যদি সেলো হৈ যায় যদি ইয়াৰে সেম প্ৰডাক্ট লাগে আমি অৰ্ডাৰ কৰি আনি দিব পাৰোঁ কাৰণ আমাৰ নিজৰে ফেক্টৰী আছে তানিশৰ টাটাৰ যিহেতু বেংগালোৰত আছে তো তাতে আপোনাৰ ফেক্টৰী আছে চ' আপুনি এইটো ডিজাইনৰ কেইবাটাও আপুনি পাই যাব আর যদি অল্প কাস্টমাইজ করবো বিচারে ইয়াত অকমান তলত অল্প প্যান্ডেল লাগে বা তলত অল্প ঝুমকা টাইপ লাগে সাইজ লাগে সাইজটো ইভিনিও হৈ যাব আপোনালোকৰ অকমান যদি ওয়েট আপোনাৰ কমত লাগে বেছি ওয়েট ডিফারেন্স নহব 10% হলে অল্প কম বেছি যদি করব বিচারে করব পারে সো ইমানে ধুনিয়া কালেকশন মোৰ এনেকা লাগিছে মই লৈ লও কিন্তু কি কৰিব আৰু তাৰ লগত এটা বস্তু আৰু ধুনিয়া লাগিব মেইনলি এইটো বস্তু পিন্ধিব পৰা যায় আৰু খুবেই ধুনীয়া কালেকশ্যন হয় এইটো আৰু চিতাহাৰটো ইমান ধুনীয়াকে ডিজাইনটো কৰা হয় ইমান মানে ডিজাইনটো চুমনে দেখিছানে বেক চাইড হওক আগফালে হওক একদম ক'তো নলাগিব ধুনীয়াকে আপোনালোকে এইটো ইউজ কৰিব পাৰিব ক'ৰবাত গ'লে আপোনালোকে যদি ইয়াত অল্ড গোল্ড এক্সচেঞ্জ কৰিব বিচাৰে তেনেহলে ডেফিনেটলি অল্ড গোল্ড এক্সচেঞ্জ কৰি পেনি আপোনালোকে যদি জুৱেলাৰী অলপ আপডেট কৰিব পাৰিব নতুন কালেকশ্যন আৰু নতুন আপোনালোকে যে পুৰণা কিছুমান জুৱেলাৰী থাকে না কিছুমান জুৱেলাৰী নিপিন্ধে আপোনালোকে তো সেইবোৰ আনি আপোনালোকে এক্সচেঞ্জো কৰিব পাৰিব এতিয়া আমাৰ এক্সচেঞ্জ অফাৰো চলি আছে অল্ড গোল্ড এক্সচেঞ্জ অফাৰ সো বাহিৰা সোণটো যদি আপুনি লৈ আহে আমাৰ ইয়াতে পিউৰিটি মেচিনো আছে তাতে ধুনীয়াকৈ চেক কৰে আপোনালোকৰ গোল্ডৰ পিউৰিটিটো কিমান আৰু আমাৰ প্ৰডাক্টৰো আপুনি পিউৰিটি চেক কৰিব পাৰে সেইটো একো নাই এনেতো 22 কেৰে থাকে পিউৰিটি চাৰ্টিফিকেট দিব অথেন্টিচিটি গোটেইখিনি পাবই আপুনি আৰু সো গাইজ আপোনালোকৰ কালেকশ্যনবোৰ চাই কেনেকুৱা ভাল লাগিলে প্লিজ কমেণ্ট বক্সত আমাক কমেণ্ট কৰিব আৰু যদি নতুন কালেকশ্যন আপোনালোকে যদি কিবা চাব বিচাৰে আপোনালোকে কমেণ্ট কৰিব যে এনেকুৱা ধৰণৰ চাই আমি নেক্সট সেইটো প্ৰডাক্ট আপোনালোকৰ মাজলৈ লৈ আহিম আজি চকৰ লৈ আহিছিলোঁ নেক্সট আপোনালোকে বেংগেল চাব বিচাৰে চেইন চাব বিচাৰে আঙুঠি চাব বিচাৰে তো সকলো বস্তু ইয়াতে এভেলেবল আছে সো আপোনালোকে খালি কমেণ্টত জনাব কি প্ৰডাক্ট চাব বিচাৰিছে হয় গাইজ সো সুমনি আজিলৈ ভিডিঅ'টো ইয়াতে মানে শেষ কৰোঁ নেক্সট এগেইন আপোনালোকক বহুত জলদি লগ পাম এনেকুৱা ধুনীয়া ধুনীয়া কালেকশ্যন আপোনালোকৰ ওচৰত পুনৰ আমি এগেইন লৈ আনিম আৰু তেতিয়ালৈ আপোনালোকে সদায় ভালকৈ থাকিব আৰু আমাৰ ইউটিউব চেনেলটো চাব পাই থাকিব আপোনালোকে নতুন নতুন ভিডিঅ' আৰু গাইজ আমাৰ সুমনিৰ এটা চেনেল আছে আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব চেনেলটোৰ নাম কৈ দিয়ে সুমনি সুমনি দাস বুলিয়ে আছে মোৰ মানে পুৰা ফুল নেমটো তো তাতে আপোনালোকে তাতেও পাব জুৱেলাৰী পাব আৰু কিবা কিবি পাব ষ্টাৰ্টিং জাষ্ট কৰিছোঁ আমি মই কৰিছোঁ এমিয়েতো বহুত আগৰ পৰাই কৰি আছে সো গাইজ আপোনালোকৰ ছাপোৰ্ট লাগে মোকো লাগে আৰু সুমনিকো লাগে তো আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিব নেপাহৰিব দুনাই নেক্সট ভিডিঅ'ত এগেইন আপোনালোকক লগ পাম তেতিয়ালৈ ষ্টে ছেফ এণ্ড বাই বাই বাই